না পাহরু মই সুবিতি তোমার জীবনে মরণে হারথি হিয়া তুমি এরি গলে বুক ভাঙি যাব তুমি এরি গলে বুক ভাঙি যাব মিশা হব ধরা প্রাণ কোত পালা তুমি দান কোত পালা তুমি দান এইবোৰ অতি বিখ্যাত গীত এটা প্ৰজন্মক সন্মোহিত কৰি ৰখা গীত কিন্তু ইয়াৰ স্ৰষ্টাবোৰেতো বিশেষ সুবিধা পোৱা নাছিল সেই সময়ত গীত প্ৰচাৰৰ বাবে মাধ্যম আছিল মাথো দুটা এটা ৰেডিঅ' আনটো গ্ৰামাফোন ৰেকৰ্ড কথাটো বীণা ভাগৱতীৰ ক্ষেত্ৰতো খাতে আমাৰ দিনতো একো সুবিধা নাছিল ইনষ্ট্ৰুমেণ্টে নাই কেৱল ভায়লিনখন বাঁহীটো এই গীটাৰখন তেনেকুৱা ধৰণৰ কিবা কিবিহে আছিলে অন্য নাছিলে পঢ়া শুনা নিশ্চয় গুৱাহাটীতে হৈছিল কৃষি স্কুলত আগত উজান বজাৰ বালিকা মজলীয়া বিদ্যালয়ত প্ৰথম সেইখন মাহঁতেও পঢ়িছিলে ময়ো পঢ়িছো তাৰপিছত কৃষি স্কুলত তাৰপিছত সন্ধিগৈ তাৰ পৰা স্নাতক হৈ ওলাইছো পিছে ৰেডিঅ'ৰ লগত সম্পৰ্ক হ'ল কেনেকৈ ৰেডিঅ'ৰ লগত মানে মইতো গান গাওঁৱেই তেতিয়া মানে গান প্ৰথমতে আমাৰ এইবিলাক এই ধৰক সৰস্বতী পূজা বা কিবা কিবি হেৰি মানে এনেকে দুৰ্গা পূজাতে ভাস্কৰ নাট্য মন্দিৰত নাটক হয় কিবা হয় সেইদৰে বিচিত্ৰ অনুষ্ঠানো পাতে সেইবিলাকত গান গাবলৈ মাতে গান গাওঁৱেই এই যাতে আৰু কিবা কিবি মেলা মিটিঙো সেই সময়ত কিন্তু মেল মিটিং হ'লেও তাত মানে আৰম্ভণি গীত গায় মাজতে অলপমান ব্ৰেক দিয়ে মানে বক্তাসকলক অলপমান সময় দিয়ে সেইখিনি সময়তে ধৰক নাচ গান দুই এটা কিবা হয় সেইদৰে আমাৰ গোৱা অভ্যাস মোৰ আছিলে গুৱাহাটী মানে আগৰ পুৰণি গুৱাহাটীত গতিকে মই সেইকাৰণে যেতিয়া ইয়াত অনাতা কেন্দ্ৰ আমাৰ উজানত আহিল প্ৰথম আহিলে তাৰপিছত দুবছৰমান পিছতে মই অডিশ্যন দিলোঁ অডিশ্যন দিয়াত তেতিয়া মোক মানে নিয়মীয়া শিল্পী হিচাপে মই অডিশ্যনত পাছ কৰিলোঁ আৰু নিয়মীয়া শিল্পী হিচাপে তেতিয়া মোক চম্পাবনৰ কপনি আইতুৰে ঐ শুৱনি পলাশৰ ফুল দৰে তোৰে মলয়াত তোৰেনো ঐ মাততে গছৰে ঐ ডালতে অ কপ ফুল হালে জালে যাদু লাগে গা যাদু লাগে যাদু লাগে গা কুমাৰ ভাস্কৰ নাট্য মন্দিৰ দুটা পুৰণি মন্দিৰৰ নামে মোক সদায় অভিভূত কৰি ৰাখে এটা তেজপুৰৰ বান ৰংগমঞ্চ আৰু আনটো উজান বজাৰৰ কুমাৰ ভাস্কৰ নাট্য মন্দিৰ অসমৰ কলা সংস্কৃতিৰ জগতখনত এই দুই কলা মন্দিৰৰ ভূমিকা সৰ্বজন বিদিত তেতিয়াৰ পুৰুধাসকলো আছিল এই উজান বজাৰৰে বাসিন্দা মানে কি বুলি ক'ম তাতে আমাৰ প্ৰজেন বৰুৱা নীপ বৰুৱা এইসকলক জানে ৰমেন বৰুৱা এই বৰুৱাৰ ফেমিলিটো আছেই এতিয়া আছে নাটক আদিত আমাৰ ঘৰৰ কাষতে সেয়া প্ৰবীণ ফুকন নাট্যকাৰ তেখেত আছিলে আৰু এইফালে লক্ষ্যধৰ চৌধুৰী তেখেতো আছিলে আৰু আমাৰ আছিলে সত্যপ্ৰসাদ বৰুৱা তেতিয়া অল ইণ্ডিয়া ৰেডিঅ' যেতিয়া হয় তেতিয়া তেখেতো নাটকৰ ক্ষেত্ৰত আছিলে এইদৰে বহুত আছিলে আৰু ইফালে আছিলে আপোনাৰ খাৰঘুলিৰ আনন্দী ৰাম দাস আৰু ভূপেন্দা ভূপেন্দাৰ লগত মই একেলগে ফাংচনো কৰিছোঁ আৰু ভূপেন্দ্ৰ তেতিয়া গুৱাহাটীত যেতিয়া থাকে তেতিয়াতো উজান বজাৰত তেখেতসকলে সেইখিনিতে ভাড়া ঘৰ লৈও আছিলে কিছুদিন সেই সময়ৰ অন্য এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী আছিল সুদক্ষিণা শৰ্মা আগৰ আগৰ বহুত আগৰ আৰু দীপালী বাইদেউ দীপালী সৰু মোক 4 বছৰৰ পিছত হৈছে নাই মই যাওঁ দে ও বিহুতে আহিম গৈ এনেকুৱা এক চেনাইৰ কথা বীণা ভাগৱতীৰ গীততো আছে সেনাই মই আজি উপায়।
ভাবিলে আচৰিত লাগে যে এগৰাকী শিল্পীয়ে কিন্তু প্লেবেক কৰাৰ বাবে বিশেষ সুবিধা নাপালে। চিনেমাত মোৰ বিশেষ আহা নাই। এবাৰ আহিছিলে মুকুল বৰাই কিবা এখন সৰাপাত নে কিহৰ কাৰণে আহিছিলে, তেতিয়া মই কিন্তু হেৰি দি গ'লোঁ, মেট্ৰিক পৰীক্ষা আছে মোৰ, গতিকে তেতিয়া কলিকতালৈ গৈ বহুত দিন থাকি ৰেকৰ্ডিং কৰাটো মোৰ পক্ষে সম্ভৱ নহয় আৰু সেইকাৰণে মই যোৱা নহ'ল। তাৰপিছত আৰু মোক কাৰণে কোনো প্ৰস্তাৱ মোলৈ অহা নাই। এটা স্বাভাৱিকভাৱে অহা প্ৰশ্ন, বিয়াৰ পিছত স্বামীৰ ঘৰখনৰ পৰা সহযোগ পাইছিল নে? মোৰ স্বামীৰ পৰাতো মই সম্পূৰ্ণ সহযোগ পাইছোঁ আৰু তেখেতে ভাল পায় নিজে গান যেতিয়া, গতিকে মোক আৰু বাৰণ কৰাৰ কোনো প্ৰশ্নই নুঠে। শহুৰৰ ঘৰখনৰ পৰা মই কোনো ধৰণৰ অসুবিধা একো পোৱা নাই, তেখেতসকলে বুজি পায় আৰু, খুব ইমান বেছি হেৰি নহয়, পিছপৰা নহয় আৰু। স্বামীয়ে বাৰু খং কৰে নে কেতিয়াবা? তেতিয়া কি কৰে? খং, তেখেতে খং কৰিলে মই নকৰো নহয়, মই ঠাণ্ডা হৈ দিওঁ, গতিকে কেনেকে খং হেৰি হ'ব। বহুত গীত, বহুত জনপ্ৰিয় গীত আছে বীণা ভগৱতীৰ, তাৰে এটা কিয় চুচুক চামাক। অ ৰুঞ্জুন,
ক্রান্তিকার পরিবেশন সম্পর্কে তেওঁ কি কয় বাৰু? ভালে গেছে, ঠিক আছে। তেওঁতো বিনা ভাগৱতী নহয়, তেওঁ ক্রান্তিকা চান্দিল লগে। তেওঁ কণ্ঠস্বৰ বেলেগ, মোৰো কণ্ঠস্বৰ বেলেগ। তেওঁ নিজৰ কণ্ঠস্বৰ অনুযায়ী তেওঁ গানটো মানে হেৰি কৰিব কাৰণে, উপস্থাপন কৰিব কাৰণে যত্ন কৰিছে। গানবিলাক খুবেই ধুনীয়া আৰু মানে আচলতে আমি সৌভাগ্যবান তেওঁৰ, মানে আমি তেওঁৰ নাতি হিচাপত এইখিনি গোৱা এটা সুযোগ পাইছোঁ। আৰু খুবেই ধুনীয়া গান আৰু, মানে ইমান মন চুই যায়। আৰু যিখিনি সৰু সৰু কামবিলাকে আচলতে গীতবোৰৰ বিশেষত্ব হয়। টান মই জিতেন দেৱৰ গান বহুত টান পাওঁ গাবলৈ, তথাপিতো এটা অভ্যাস হৈ গৈছে আমাৰ গাই গাই। নিজৰ সাংগীতিক জীৱনক লৈ তেওঁৰ বাৰু কিবা আক্ষেপ থাকি গ'ল নেকি? আৰু ক্লাছিকৰ ভাতখণ্ডিৰ পৰীক্ষা পাছ কৰিলোঁ, মানে বিচাৰ পাছ কৰিলোঁ। তাতে মাষ্টাৰ ডিগ্ৰী ল'বলৈ এটা ইচ্ছা আছিল, এটা মানুহক ডিগ্ৰীও লাগে আৰু আমাৰ শিকাও হয়, সেইটো সুবিধা কৰিব ইয়াত নোৱাৰিলোঁ আৰু সেইখিনি সময়ত। এইটো পিছতহে গম পালোঁ, পাটগিৰি বুলি যেন এজন আছিলে, একেলগে তেখেতে মোৰ লগতো পিছে শিল্পী বঁটাও পাইছে হেৰি, তাৰপিছতে কিন্তু নহ'ল আৰু মোৰ পৰা সেইটো। কিবা পৰিকল্পনা? পৰিকল্পনা এতিয়া আৰু মোৰ তাৰমানে যথেষ্ট বয়স হৈছে আৰু প্লাছ মই মানে হাৰ্টৰ পেচেণ্ট, মোৰ তাৰমানে অসুবিধা হয়, সেইকাৰণে মই বহুত দিনৰ পৰা মানে মই প্ৰেক্টিচ কৰিব নোৱাৰোঁ। নাতি নাতিনীৰে পৰিপূৰ্ণ এখন ভৰা সংসাৰ তেওঁৰ। এওঁ হ'ল উদয়ন ভাগৱতী, নাতি ল'ৰা মোৰ, আৰু এওঁ হৈছে উদিতা ভাগৱতী। এওঁলোক দুয়ো টুইন। এওঁ গায়নে গায়, তেওঁ গৰি, তেওঁ কিন্তু গীটাৰ শিকিছে, শিকি আছে দেই। আৰু এওঁ গান গায়, এওঁ এতিয়া ক্লাছিকেল শিকি আছে আৰু এতিয়া বিচাৰত ক্লাছত কৰি আছে, আৰু এখন কীবোৰ্ডো শিকি আছে লগতে। খুবেই ধুনীয়া গান, মানে কিছুমান গান আছে বহুত টান হয়, কিন্তু মই গাব চেষ্টা কৰিছোঁ। এইটো এতিয়া ইউটিউবতো ওলাইছে লাহে লাহে, তেনেকেই আৰু শিকিম, কাৰণ কি আইতাই ইমান বছৰ হৈছে, এতিয়াতো নোৱাৰে এনেকৈ শিকাব, তাৰ কাৰণে ইউটিউবৰ পৰা শুনিবলৈ বা বায়ে শিকাই দিব মোক এনেকে আৰু। ডালিম ঐ ডালিম আমালৈ আনি চাকি, আনিছো আনিছো ৰণুৱা ঘোঁৰাটো ডিঙিতে শিৰকলি দি। এটা সময়ত এনেকুৱা অনেক মৰম লগা গীত লিখিছিল ডক্টৰ লক্ষ্য হীৰা দাসে। এনেকুৱা আৰু এটি গীত আমাৰ বুকুৰ মাজত সোমাই আছে। এটা অন্যতম জনপ্ৰিয় গীত এইটো, যদিও উমলা গীত বুলি কোৱা হয়, ই কিন্তু ডাঙৰ সকলোৰে প্ৰিয়, যিটো লিখিছিল ডক্টৰ লক্ষ্য হীৰা দাসে। Oh,
বীণা ভগৱতীৰ বিখ্যাত গীতবোৰ বহুতেই গাই আহিছে, তেওঁলোকলৈ কিবা পৰামৰ্শ আছে নেকি? পৰামৰ্শ মানে এই যে প্ৰত্যেকৰে কণ্ঠস্বৰ বেলেগ বেলেগ, মোৰ কণ্ঠস্বৰ হয়তো অন্যৰ নহ'বও পাৰে, কিন্তু গানৰ যিটো সুৰ বা গানৰ যিখিনি ভাৱ গানটোৰ, সেইখিনি যাতে ফুটাই তুলিব পাৰে আৰু শ্ৰোতাইও যাতে সেইখিনি শুনি ভাল পায়, সেইটোকে বিচাৰোঁ মই। কেতিয়াবা অকলে নিজৰ গীতবোৰ গাইনে? গুণগুণাই থাকোঁ, অকল গানেই নহয়, এতিয়া মই আগৰ পুৰণি আইতাহঁতৰ লগত গোৱা নামবিলাক, গোসাঁই নামবিলাক মনত পেলাবলৈ যত্ন কৰোঁ। নিবিচৰাকৈ কতজনে পায় তাকে গুণি গুণি জীৱন কটায়, বন্ধ দুৱাৰ দলি বাগৰে সপোনৰে মণিব, হে বহুত তেওঁ আছিল বীণা ভগৱতী। এখন ৰক্ষণশীল সমাজত জনম লভি মাথো মাতৃৰ সাহতে ওলাই আহি সংগীতৰ সেন্দুৰীয়া আলিত খোজ দিয়া এগৰাকী অসমীয়া শিল্পী। তেওঁ হৈছে এনে এক বিৰল কণ্ঠৰ অধিকাৰী যাৰ তুলনা কাৰো সৈতে সম্ভৱ নহয়, আৰু গীত অতি কম গীত গাইছে কিন্তু প্ৰতিটো গীতেই হৈ পৰিছে মণি মুকুতা সোণ ৰূপ হীৰা। এইটোৱে সেই কণ্ঠ যিয়ে আমাক আঙুলিত ধৰি লৈ যায় চিনা অচিনা কোনো এক সপোন পুৰিলৈ। আজিলৈ আহোঁ তেনেহ'লে।